নমস্কাৰ মই মনালিচা গগৈ ৰাহুল গান্ধী আৰু গৌৰৱ গগৈ এই দুয়োটা বিষয়ে বিহাৰ বিজেপি আৰু এইফালে অসম বি অসম বিজেপি দুয়োটাৰ বাবে মূৰৰ কামৰণি হৈ পৰিছে অহা ছয় জুনত ৰাহুল গান্ধী নালন্দা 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 যে বিশ্ববিদ্যালয় আছে বিহাৰৰ তাৰ কিবা কাৰ্যসূচীত অংশ ল'বলৈ যোৱাৰ কথা তাকে লৈ বিজেপি শিবিৰত একেবাৰে হুলস্থূলীয়া পৰিৱেশ বিহাৰ বিজেপিৰ ৰাজ্যিক সভাপতি দিলীপ জয়ছোৱালে কৈছে যে ৰাহুল গান্ধী বাৰে বাৰে বিহাৰ ভ্ৰমণলৈ অহাৰ যুক্তি কি চলিত বৰ্ষত ৰাহুল গান্ধী এতিয়ালৈকে যদি না নালন্দালৈ যোৱা কাৰ্যটো সিদ্ধি হয় তেনেহ'লে তেওঁ এইটো পঞ্চমটো ভ্ৰমণ হ'ব কিন্তু যদিও দিলীপ জয়ছোৱালে সেই প্ৰশ্নটো কৰিছে বিৰোধীয়ে তেওঁক কটাক্ষ কৰি কৈছে যে আপুনি ৰাহুল গান্ধী বিৰোধী দলৰ নেতা বিৰোধী দলৰ নেতা হিচাপে তেওঁ নালন্দা বিশ্ববিদ্যালয়ৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আহিছে তাত আপোনালোকে সমালোচনা কৰিছে কিন্তু সেই একেটা দলৰ ব্যক্তিসকলে এটা কথা পাহৰি গৈছে যে বাইছ এপ্ৰিলৰ পাহেলগামৰ ঘটনাৰ পাছত চৌবিছ এপ্ৰিলত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আহি বিহাৰৰ বিভিন্ন কাৰ্যসূচীত পাটনাত বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল যিবোৰ পূৰ্ব নিৰ্ধাৰিত আছিল আৰু যিবোৰ নিৰ্বাচন কেন্দ্ৰিক আছিল গতিকে বিৰোধীও মানে বিজেপি দলৰ ফালৰ পৰাও বা আৰ জে ডি দলৰ ফালৰ পৰাও বিজেপিৰ ওপৰত সেই বুলি আক্ৰমণ চলোৱা হৈছে যে আপোনালোকে নিজৰ দুখবোৰ নেদেখে কিন্তু ৰাহুল গান্ধী অহাৰ কাৰণটো হ'লে আপোনালোকক লাগে ৰাহুল গান্ধী বিৰোধী দলৰ নেতা হিচাপে সকলো জেগালৈকে যাব পাৰে আৰু ৰাহুল গান্ধী কোনোবা এখন ষ্টেটলৈ কোনো এখন বিশেষ ৰাজ্যলৈ গ'লে তাত কোনো বিশেষ ডেভেলপমেণ্ট নহয় কাৰণ তেওঁ কোনো আঁচনি ঘোষণা কৰি আহিব নোৱাৰে তেওঁ মাত্ৰ তাত জনতাৰ সমস্যাসমূহ শুনিব পাৰে জনতাৰ সমস্যা সমাধানৰ বাবে পৰিকল্পনা গ্ৰহণ কৰিব পাৰে তাতকৈ বেছি ৰাহুল গান্ধীৰ ওচৰত ক্ষমতা নাই যে তেওঁ কিবা এটা পৰিৱৰ্তন কৰি দিব পাৰে বা তেওঁৰ যি যাত্ৰা যিকোনো এখন ৰাজ্যলৈ যি যাত্ৰা কৰে সেয়া সম্পূৰ্ণৰূপে ৰাজ্যখনৰ জনসাধাৰণৰ জীৱন ধাৰণৰ সমস্যা বা বিভিন্ন সমস্যাৰ লগত জড়িত বিষয়ে তেওঁ কেৱল আলোচনা আৰু সমাধান সূত্ৰ হিচাপে তেওঁ ভাবি দলৰ ফালৰ পৰা বা বিৰোধীৰ ফালৰ পৰা কেনেধৰণৰ পদক্ষেপ ল'ব সেই কথা মাত্ৰ আহি পাতিব পাৰে বা সেই কথাখিনি মাত্ৰ জনাব পাৰে তাতকৈ বেছি ৰাহুল গান্ধীৰ ওপৰত ওচৰত ক্ষমতা নাই কিন্তু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী যদি নিৰ্বাচন থকা নিৰ্বাচন যিবোৰ ৰাজ্যত আছে তালৈ যদি বাৰে বাৰে যদি গৈ থাকে ইয়াৰ পৰা এটা কথা প্ৰমাণ হয় যে তেওঁ সেই ৰাজ্যখনলৈ কেৱল নিৰ্বাচনৰ কাৰণে গৈছে কাৰণ দেশৰ দেশতটো এখন ৰাজ্য নাই অকল বিহাৰেই নাই বিভিন্ন ৰাজ্য আছে প্ৰতিখন ৰাজ্যলৈ যদি নগৈ প্ৰতিখন ৰাজ্যৰ সমস্যাৰ বিষয়ে যদি তেওঁ জ্ঞাত হ'ব নিবিচাৰি কেৱল যদি বিহাৰক লক্ষ্য হিচাপে লৈ মাহটোতে যদি দুবাৰ তিনিবাৰকৈ বিহাৰলৈ যায় বা এমাহৰ ভিতৰতে যদি দুবাৰ তিনিবাৰ বিহাৰত ভিজিট কৰে তেনেহ'লে তাৰ দ্বাৰা এটা কথা স্পষ্ট হয় যে বিজেপি দলৰ বা প্ৰধানমন্ত্ৰীৰ লক্ষ্য হ'ল বিহাৰৰ জনসাধাৰণক আকৰ্ষণ কৰা কাৰণ তেওঁৰ হাতত যিহেতু সম্পূৰ্ণৰূপে ক্ষমতা আছে তেওঁ বিহাৰৰ জনতাক আকৰ্ষণ কৰিব পৰাকৈ বা বিভিন্ন ধৰণৰ আঁচনি ঘোষণা কৰিব পাৰে তেওঁ বিভিন্ন প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব পাৰে বিভিন্ন প্ৰকল্পৰ দ্বাৰ উন্মোচন কৰিব পাৰে যিবিলাকৰ জৰিয়তে আচলতে ভোটাৰক আকৰ্ষিত কৰিব পাৰে এই বিষয়টোৱে বিহাৰৰ যি ৰাজ্যিক সভাপতি দিলীপ জয়ছোৱালে যিটো প্ৰশ্ন কৰিছে তাৰ বিৰোধিতা কৰিছে কংগ্ৰেছ দলে আৰু কংগ্ৰেছ দলে কৈছে যে আমাৰ দলৰ নেতাই ৰাহুল গান্ধী আহিছে বিহাৰৰ বিভিন্ন যিবোৰ জাতি জনগোষ্ঠী আছে যিবোৰ তাত দলিত পিছপৰা অতি পিছপৰা লোকসকলৰ যিবোৰ সমস্যা সেই সমস্যাবোৰ তেওঁ উপলব্ধি কৰিবলৈ সেই সমস্যাবোৰ কেনেধৰণে তেওঁ উত্থাপন কৰিলে তেওঁলোকে বিৰোধী দল হিচাপে উত্থাপন কৰিলে সেই সমস্যাবোৰ সমাধান কৰিব পৰা যাব তাৰ পৰিকল্পনাৰ কাৰণে আহিছে ইতিমধ্যে আপোনালোকে অৱগত যে অলপতে ৰাহুল গান্ধী বিহাৰৰ দুৱাৰ ভাঙলৈ গৈছিল যোৱা ওঠৰ মে'ৰ দিনাখন তেওঁ বিহাৰৰ দুৱাৰ ভাঙাৰ এটা অনুসূচিত জাতি জনজাতি অধ্যুষিত অঞ্চলত অৱস্থিত এটা হোষ্টেললৈ গৈছিল আৰু ছাত্ৰাবাসলৈ গৈছিল আৰু তাত গৈ ৰাহুল গান্ধীয়ে এটা অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কথা আছিল আৰু যি অনুসূচিত জাতি জনজাতি আৰু দলিতসকলৰ যি সমস্যা সেই সমস্যাসমূহ তেওঁ আলোচনা কৰাৰ কথা আছিল কিন্তু বিহাৰৰ যি চৰকাৰ বিজেপিৰ নেতৃত্বাধীন নহ'লেও বিজেপিৰ তাত পাৰ্ট হিচাপে আছে নীতিশ কুমাৰৰ যি চৰকাৰ আছে নীতিশ কুমাৰ চৰকাৰে তাত ৰাহুল গান্ধীক সেই অনুষ্ঠানত অংশ ল'বলৈ নিদিলে আৰু অনুমতি প্ৰদান নকৰিলে তাৰ ফলত কিন্তু ৰাহুল গান্ধীৰ লাভ হ'ল যে ৰাহুল গান্ধীয়ে যদি ৰাহুল গান্ধীক যদি অনুমতি দিয়া হ'লহেঁতেন তেওঁ হয়তো চুপে চাপে সেই কাৰ্যসূচীটো দৰ ভাংগাত অংশগ্ৰহণ কৰি দেলহিলৈ উভতি আহিলেহেঁতেন আৰু ইমান তেওঁ লাইম লাইট নাপালেহেঁতেন কিন্তু যেতিয়াই তেওঁক সেই কাৰ্যসূচীত অনুষ্ঠানত বাতিল কৰা হ'ল তেওঁক যোগদান কৰিবলৈ সুবিধা কৰি দিয়া নহ'ল অনুমতি প্ৰদান কৰা নহ'ল গোটেই বিষয়টো এটা চৰ্চাৰ বিষয় হৈ পৰিল আৰু বিৰোধীয়ে তাকে লৈ আলোচনা সমালোচনা কৰাৰ লগে লগে দেশৰ সমগ্ৰ প্ৰান্তত এইটো এটা ৰৌজাল বৌজাল খবৰ হৈ পৰিল যে ৰাহুল গান্ধীক দলিত বা পিছপৰা সম্প্ৰদায়ৰ সমস্যাসমূহ উপলব্ধি কৰিবলৈ বা তেওঁলোকক লগ কৰিবলৈ নিদিলে বিজেপি চৰকাৰে ইয়াৰ পিছত যি লাভ হ'ব লাগিছিল সেই লাভ নহয় তেওঁলোক লোকচানৰহে সন্মুখীন হ'ল মানে বিজেপিৰ যিমান লাভ হ'ব লাগিছিল তাৰ পৰিৱৰ্তে তেওঁলোকৰ লোকচানহে হ'ল সমান্তৰালভাৱে আপোনালোকে যদি চাই অসমত যেতিয়াৰ পৰাই কংগ্ৰেছৰ সভাপতিৰ নাম গৌৰৱ গগৈ হিচাপে ঘোষণা কৰা হ'ল তেতিয়াৰ পৰাই অসম বিজেপি চৰকাৰখন অসমৰ যিখন বিজেপি চৰকাৰ তেওঁলোকে বিভিন্ন প্ৰকাৰে গৌৰৱ গগৈৰ ওপৰত আক্ৰমণ আৰম্ভ কৰি দিলে গৌৰৱ গগৈৰ ওপৰত আক্ৰমণ অৱশ্যে নতুন নহয় ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰীয়ে গৌৰৱ গগৈ লগত পাকিস্তানৰ সম্পৰ্ক গৌৰৱ গগৈৰ পত্নীৰ লগত পাকিস্তানৰ সম্পৰ্ক তেওঁৰ দুই সন্তানৰ নাগৰিকত্ব সম্পৰ্কত বিভিন্ন ধৰণৰ প্ৰশ্ন কৰি আছে আৰু সেই সম্পৰ্কীয় গোটেই তথ্য গোটেই প্ৰতিবেদন গৌৰৱ গগৈ যে পাকিস্তানৰ লগত সম্পৰ্ক আছে এই প্ৰতিবেদন অহা দহ ছেপ্টেম্বৰত তেওঁ দিনৰ এঘাৰটা বজাত দাখিল কৰিব বুলি কৈ আহিছে যদিও কিন্তু বিভিন্ন সময়ত তেওঁ বিভিন্ন ধৰণৰ মন্তব্য কৰি পৰিৱেশটো এনেকুৱা কৰি ৰাখিছে যে গৌৰৱ গগৈ এগৰাকী সঁচা অৰ্থত পাকিস্তানত লিংক থকা ব্যক্তি কিন্তু ইমানৰ পাছতো গৌৰৱ গগৈক ৰাষ্ট্ৰীয় কংগ্ৰেছে মানে নেশ্যনেল কংগ্ৰেছ যি আছে ৰাহুল গান্ধীহঁতে গৌৰৱ গগৈক অসম কংগ্ৰেছৰ দায়িত্ব দিলে অসম কংগ্ৰেছৰ দায়িত্ব দিয়াৰ পাছত গৌৰৱ গগৈয়ে পৰহিৰ দিনটোত অসমত আহি ভৰি দিলেহি যেতিয়া যোৰহাটৰ ৰডৱেয়াত তেওঁ আহি পালেহি তেতিয়াৰ পৰাই আক্ৰমণৰ কেন্দ্ৰ হৈ পৰিল গৌৰৱ গগৈ বিজেপিৰ প্ৰতিগৰাকী মন্ত্ৰীয়ে বিভিন্ন ধৰণক তেওঁক কটাক্ষ কৰিছে বিভিন্ন পৰামৰ্শ দিছে অপ্ৰয়োজনীয় পৰামৰ্শ দি হ'লেও তেওঁলোকৰ নিজৰ নিজৰ যি সামাজিক মাধ্যমৰ পেজ আছে তাত গৌৰৱ গগৈ সম্পৰ্কে লিখিছে কেন্দ্ৰীয় মন্ত্ৰীয়ে লিখিছে অসমৰ কেবিনেট মন্ত্ৰীয়ে লিখিছে অসমৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকা পীযুষ হাজৰিকাই আনকি গৌৰৱ গগৈক পৰামৰ্শও দিলে যে আপুনি ধুবুৰীত যিখন মিটিং কৰিলে সেই মিটিংখনত আমি জনাত আপোনাক আদৰিবলৈ পাঁচশতকৈ কম মানুহ আছিল গতিকে আপুনি যদি এই যাত্ৰাটো ধুবুৰীৰ ফালৰ পৰা আৰম্ভ কৰিলেহেঁতেন বা ধুবুৰীত কৰিলেহেঁতেন তেতিয়া অন্ততঃ আপোনাৰ সংগ সংগী দিবলৈ আপোনাক সংগ হিচাপে আপুনি সমৰ্থন পালেহেঁতেন প্ৰায় পঞ্চাছ হাজাৰ লোকৰ এনেধৰণে কটাক্ষ কৰি আহিছে গৌৰৱ গুৰু সমান্তৰালভাৱে বিভিন্ন সময়ত বাকী কেইজন নেতা পবিত্ৰ মাৰ্ঘেৰিটাই সমালোচনা কৰিছে জয়ন্ত মল্ল বৰুৱাই সমালোচনা কৰিছে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে নিজেতো সমালোচনা কৰি আছে এনেকুৱা ধৰণৰ সমালোচনা কৰি আছে কিন্তু এই সমালোচনাৰ মাজতে আৰু এটা খবৰ আহিছে যে গুৱাহাটী আৰু নগাঁৱত গৌৰৱ গগৈক আদৰিবলৈ যিবোৰ পষ্ট পোষ্টাৰ লগোৱা হৈছিল যিবোৰ বেনাৰ লগোৱা হৈছিল যিবোৰ হৰ্ডিং লগোৱা হৈছিল সেইবোৰ নগাঁওতো আঁতৰাই দিয়া হৈছে পৌৰসভাৰ ফালৰ পৰা আৰু গুৱাহাটীতো পৌৰ নিগমৰ তৰফৰ পৰা সেই বেনাৰ পোষ্টাৰসমূহ আঁতৰাই দিয়া হৈছে ইতিমধ্যে কংগ্ৰেছ দলৰ ফালৰ পৰা এইটো স্পষ্ট কৰা হৈছে যে তেওঁলোকে সেইবিলাকৰ অনুমতি লৈছিল যে পৌৰ নিগমৰ পৰা গুৱাহাটী পৌৰ নিগমৰ পৰা অনুমতি বিচাৰিছিল যে তেওঁলোকে খানাপাৰাকে আদি কৰি ছয় মাইল ডাউনটাউন আদি অঞ্চলত দুখনমান পষ্টাৰ বেনাৰ লগাব খোজে তেওঁলোকৰ নতুন সভাপতিক আদৰিবলৈ কিন্তু ই অনুমতি দিয়াৰ পাছত তাৰ কাৰণে যিমানখিনি পে'মেণ্ট কৰিব লাগে সেই পে'মেণ্টৰ গোটেইখিনি কথা বতৰা হোৱাৰ পাছত তেওঁলোকে কিন্তু লগোৱাৰ পাছতে গোটেই হৰ্ডিং বেনাৰবোৰ উঠাই পেলালে তেওঁলোকৰ অজুহাত হ'ল যে এইবিলাকে আচলতে লেতেৰা নিকা যিটো পৰিৱেশ গুৱাহাটী মহানগৰী নাইকিয়া কৰিব লেতেৰা কৰি পেলাব গতিকে তেওঁলোকে সেই গৌৰৱ গগৈ যি বেনাৰ লগাইছে গৌৰৱ গগৈ যি পোষ্টাৰ লগাইছে হৰ্ডিং লগাইছে এইবোৰ উঠাই পেলাইছে ঠিক সেইধৰণে নগাঁৱতো একেধৰণে নগাঁও পৌৰসভায়ো একে পদক্ষেপে গ্ৰহণ কৰিছে ইয়াৰ জৰিয়তে কংগ্ৰেছ দলৰ যিসকল কৰ্মী তেওঁলোক শোভিত হৈছে কাৰণ তেওঁলোকৰ কথা তেওঁলোকৰ যুক্তি হ'ল যে আমাৰ যিবোৰ পোষ্টাৰ বেনাৰ লগোৱা গৈছে এই পোষ্টাৰ বেনাৰবোৰ আমি কোনো চৰকাৰী প ধনেৰে লগোৱা নাই আমি নিজৰ দলৰ পইচাৰে লগাইছোঁ আমাৰ নিজৰ কৰ্মী দান বৰঙণিৰে লগাইছোঁ গতিকে আমাৰ এই এনেধৰণে পদক্ষেপ গ্ৰহণ কৰাটো উচিত হোৱা নাই কিন্তু আপোনালোকে মানে বিজেপি দলৰ ক্ষেত্ৰত কৈছে যে বিজেপি দলে বিভিন্ন উৎসৱ বিভিন্ন ধৰণৰ যিবোৰ কাৰ্যসূচী হাতত লয় সেইবিলাকৰ ডাঙৰ ডাঙৰ বেনাৰ হৰ্ডিংবিলাক চৰকাৰী ধনৰ অপব্যয় হয় আমাৰেই ধন যায় চৰকাৰে ব্যৱহাৰ কৰে আৰু চৰকাৰে ব্যৱহাৰ কৰি সেইবোৰ ডাঙৰ ডাঙৰকৈ বহুদিনলৈ পেলাই থৈ দিয়ে কিন্তু আমাৰ কথাটো আছিল যে আমি সেইবোৰ আঁতৰাই দিলোঁহেতেন এয়া মীৰা বৰঠাকুৰ ৰাজ্যিক মহিলা কংগ্ৰেছৰ সভানেত্ৰী মহ মীৰাবৰ ঠাকুৰে কি কৈছে কথা এখন চৰকাৰ চৰকাৰ এখন থাকিলে বিৰোধীও জীয়াই থকাটো দৰকাৰ আমি গৌৰৱ গগৈ ডাঙৰীয়াক অতি উষ্ম আদৰণি জনাবৰ কাৰণে কৰ্মীসকলে উৎসাহেৰে বেনাৰ পোষ্টাৰ হৰ্ডিং লগাইছে নগাঁৱত দেখিছে পৌৰসভাই এইবিলাক উঠাই লৈ গৈছে এতিয়া গুৱাহাটীত আমাৰ সিফালে সিফালে সিটো চাইডত যিটো জি এছ ওৰ ফালে লগাইছে গোটেইবিলাক মিউনিচিপাল কৰ্পৰেশ্যনে উঠাই লৈ গৈছে মই মুখ্যমন্ত্ৰীক ক'ব বিচাৰিছোঁ এই টাউন এণ্ড কাউণ্ট্ৰি প্লেনিঙৰ যিজন মন্ত্ৰী আছে তেওঁৰ নামেই ল'ব মোৰ মন নাযায় বন্দা জোৱান যোনজনে এনক্ৰছ কৰিছে তেওঁলোকক মই এটা প্ৰশ্ন কৰিছোঁ তোমালোকে যে জনসংযোগৰ কোটি কোটি টকা লোন তোমালোকে পইচা দি পেলাই হৰ্ডিংবিলাক যে দাঁত উলিয়াই উলিয়াই লগাই থকা তেতিয়াতো আমাৰ ধাৰৰ বোজা আমি লওঁ আমাৰ যিবিলাক হৰ্ডিং লগাইছোঁ আমাৰ কৰ্মীৰ নিজৰ পইচাৰে আমি হৰ্ডিং লগাইছোঁ ইয়াততো চৰকাৰৰ কোনো ৰাইজৰ মূৰত ধাৰৰ বোজা নাই হিমন্ত বিশ্ব শৰ্মাই যে পুলিচ পঠাই পৌৰ নিগমৰ যে মেয়ৰে এয়া চাফা কৰিছে মেয়ৰক কৈছোঁ মোৰ লগত ওলাওক ড্ৰেইন চাফা কৰিবলৈ গাড়ী পঠাওক এয়া আমি কাইলৈ উঠাই ল'ম আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াক ইয়াৰ পৰা মিটিং শেষ হোৱাৰ পিছত আমি যেনেকৈ বেনাৰ পোষ্টাৰ লগাইছোঁ তেনেকৈ বেনাৰ পোষ্টাৰ আমি খুলি আনিম মই মুখ্যমন্ত্ৰীক কৈছোঁ যি পাত সৰ বালিলে সেই পাত সুঘিবলৈ মীৰাবৰ ঠাকুৰৰ বক্তব্যৰ পৰা এটা কথা স্পষ্ট হৈছে যে তেওঁলোকে একেবাৰে এইখিনি পাৰ্মিশ্যন লৈ পেলাই কৰিছিল আৰু তেওঁলোকে এইখিনি আজি গৌৰৱ গগৈক আদৰাৰ পাছতে এইখিনি এৰুৱাই নিজেই লৈ যোৱাৰ দায়িত্ব লোৱাৰ পাছতো কিন্তু বিজেপি দলে তেওঁলোকক এইখিনি সুবিধা কৰি নিদিলে ইয়াৰ জৰিয়তে বিজেপি দলে দেখুৱাব খুজিছে যে দেশত আচলতে তেওঁলোকে বিৰোধী দল থকাটো নিবিচাৰে বিৰোধী শক্তিশালী হোৱাটো নিবিচাৰে শক্তিশালী গণতন্ত্ৰ প্ৰতিষ্ঠা হোৱাটো নিবিচাৰে যিটো কাৰণে আচলতে মীৰাবৰ ঠাকুৰে ইতিমধ্যেই কৈছে যে দেশত গণতন্ত্ৰ নাই আৰু গণতন্ত্ৰ নথকাৰ কাৰণেই বা গণতন্ত্ৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াত যিটো বিৰোধী শক্তিশালী হোৱাটো সকলোৱে বিচাৰিব লাগিছিল সেইটো নোহোৱাৰ কাৰণেই আচলতে প্ৰকৃতাৰ্থত কি হৈছে বিজেপিয়ে এক প্ৰকাৰ স্বেচ্ছাচাৰী শাসন চলাইছে যে তেওঁলোকে নিজৰ নেতাসকল যেতিয়া আহে তেওঁলোকে অমিত শ্বাহ আহিলে লাখ লাখ চাকি জ্বলাই মালিগাঁৱৰ বৰজাৰৰ পৰা তেওঁলোকে আদৰিবলৈ সুবিধা পায় তেওঁলোকে জে পি নাড্ডা সভাপতি আহোঁতে তেওঁলোকে পাঞ্জাবাৰী ৰাস্তা ব্লক কৰি পেলাই তেওঁলোকে সভাপতিক আদৰণি জনায় নৰেন্দ্ৰ মোদীক লৈ তেওঁলোকে শোভাযাত্ৰা কৰে গুৱাহাটীৰ মাজমজিয়াত অথচ যেতিয়া তেওঁলোকৰ কংগ্ৰেছৰ যেতিয়া ৰাহুল গান্ধী আহে তেতিয়া তেওঁক অনুমতি প্ৰদান কৰা নহয় গুৱাহাটী মহানগৰৰ ভিতৰত সোমোৱাৰ কাৰণে অনুমতি প্ৰদান কৰা নহয় গতিকে এই বিজেপিৰ পৰা কি শাসন আশা কৰিব পাৰি বুলিও কংগ্ৰেছীয়ে প্ৰশ্ন কৰিছে কিন্তু এতিয়া আমাৰ মনত উত্থাপিত প্ৰশ্নটো হ'ল যে যিটো সময়ত আচলতে দেশত শক্তিশালী বিৰোধী প্ৰয়োজন কাৰণ বৰ্তমান চৰকাৰখনে যিবোৰ কাম কৰি আছে সেই কামবিলাকক লৈ কামবিলাক লৈ জনসাধাৰণ কিমান সন্তুষ্ট বা জনসাধাৰণে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিব পৰাকৈ স্বাধীন হৈ আছেনে নিজৰ যি মাত মতাৰ অধিকাৰ যি যিটো মন্তব্য প্ৰকাশৰ অধিকাৰ সেই সুবিধাখিনি লাভ কৰিছেনে সেই কথাখিনি যদি আমি প্ৰশ্ন কৰিবলৈ যাওঁ তাৰ কাৰণে বিৰোধী শক্তিশালী হোৱাটো প্ৰয়োজন বিগত লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছ দলে অকলেই নিৰান্নব্বৈখন আসন লাভ কৰিছিল বিৰোধী দলবিলাকেও এটা সন্মানজনক স্থানলৈ আহি সক্ষম হৈছিল যদিও বিগত লোকসভাৰ নিৰ্বাচনত বিজেপি দলে একক সংখ্যাগৰিষ্ঠ দল হিচাপে নিজকে প্ৰতিপন্ন কৰিব নোৱাৰিলে মাত্ৰ দুশ চল্লিছখন আসনত সীমাবদ্ধ হৈ থাকিল সেয়ে এটা পৰিৱেশ গঢ়ি উঠিছিল যে বিৰোধীয়ে মাত মতা এটা পৰিৱেশ গঢ়ি উঠিছিল বা বিৰোধীয়ে শক্তিশালী ৰূপত নিজক বিভিন্ন স্থানত নিজৰ দাবীবোৰ বা জনসাধাৰণৰ হৈ মাত মতাৰ এটা সুযোগ পাইছিল যদিও কিন্তু অসম আৰু বিহাৰৰ ক্ষেত্ৰত এইটো প্ৰতিপন্ন হোৱা নাই য'তে বিজেপি চৰকাৰ আছে তাত বিৰোধীক মুখ বন্ধ কৰাৰ সম্পূৰ্ণৰূপে প্ৰয়াস চলিছে বিৰোধীয়ে কিবা ক'লেই সেই বাতৰিও সম্প্ৰচাৰ কৰিবলৈ দিয়া নহয় বা সেই বাতৰি সম্প্ৰচাৰ কৰিলেও তাত বিভিন্ন ধৰণৰ আশুৱাস অসন্তুষ্টি ব্যক্ত কৰা হয় আনকি আপোনালোকে জানে সৰু সিদিনা যেতিয়া গৌৰৱ গগৈ ৰাজ্যিক সভাপতি হৈ দিল্লীৰ পৰা যেতিয়া সংবাদমেল সম্বোধন কৰিছিল সেই সময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে পিছদিনাখন যেতিয়া কেবিনেট তেওঁ বৈঠকৰ সংবাদমেল সম্বোধন কৰিছিল তেওঁ কৈছিল যে আপোনালোকে গৌৰৱ গগৈ সংবাদমেলখন সম্বোধন কৰোঁতে আপোনালোকৰ চেনেলবিলাকত বাজি থকা চিনেমা বন্ধ কৰি তেওঁৰ যি সংবাদমেল লাইভ সম্প্ৰচাৰ কৰিলে ইয়াৰ প্ৰয়োজন আছিল জানো এনেকুৱা ধৰণৰ মন্তব্যৰ জৰিয়তে তেওঁ এই কথাই প্ৰতিপন্ন কৰিব বিচাৰিছে যে যিবোৰ মেডিয়া বিভিন্ন সংবাদ গোষ্ঠীবিলাকে কেৱল চৰকাৰী পক্ষৰ বাতৰিয়ে পৰিৱেশন কৰিব লাগে তাৰ বিপৰীতে বিৰোধীৰ কোনো ধৰণৰ কথা প্ৰচাৰ কৰাটো তেওঁলোকে নিবিচাৰে বা প্ৰচাৰ হোৱাটো নিবিচাৰে এতিয়া গৌৰৱ গগৈ বা ৰাহুল গান্ধীৰ ছাঁটোকে বাটটো দেখা যেন হৈছে তেওঁলোকে বেনাৰ হৰ্ডিং পোষ্টাৰলৈ ভয় খাইছে স্বয়ং মানুহজনৰ কথাটো বাদেই দিছোঁ ব্যক্তি বা দলটো কি হ'ব দলটো ঐক্যবদ্ধ হ'ব নেকি বিৰোধী ঐক্যবদ্ধ হৈ শক্তিশালী ৰূপত দুহেজাৰ ছাব্বিছত অৱতীৰ্ণ হ'ব নেকি এইবোৰ প্ৰশ্নৰ উপৰিও ৰাহুল ৰাহুল গান্ধী বা গৌৰৱ গগৈৰ পোষ্টাৰ বেনাৰক লৈও তেওঁলোক এতিয়া শংকিত হৈ পৰিছে যাৰ কাৰণে যেতিয়া ভাৰত জোড় যাত্ৰা চলি আছিল ৰাহুল গান্ধীৰ বডি ডাবুল দেখি অসমৰ মুখ্যমন্ত্ৰীয়ে সেই সময়তে সংবাদমেল সম্বোধন কৰি মন্তব্য দিবলগীয়া পৰিৱেশ এটাৰ সৃষ্টি হৈছিল আপোনালোকেও মন্তব্য কৰিবচোন যে বিৰোধী ঐক্যবদ্ধ হোৱাটোক লৈ বিজেপি সঁচাকৈয়ে শংকিত হৈ পৰিছে নেকি যে বিৰোধী ঐক্যবদ্ধ হ'বলৈ যদি যায় গৌৰৱ গগৈ নেতৃত্ব যদি এইটো সফল হয় তেনেহ'লে এইটো এটা ভয়ংকৰ তেওঁলোকৰ কাৰণে তেওঁলোকৰ কাৰণে ভয়ংকৰ ভৱিষ্যতৰ আগজাননী নেকি বুলি তেওঁলোক নিজে শংকিত হৈছে নেকি বাৰু আপোনালোকেও এই বিষয়ে মন্তব্য কৰিব নমস্কাৰ ধন্যবাদ